হে মাই ডিয়াৰ এছাম পিপল, আজি অসমৰ টিচাৰসকলৰ বাবে মিউচুৱেল ট্ৰান্সফাৰৰ যিটো পৰ্টেল সেইটো খুলি দিয়া হৈছে আৰু এই পৰ্টেলটোত আপুনি কেনেকৈ কি কৰিব গোটেই প্ৰচেছটো আপোনাক মই এই ভিডিঅ'টোত দেখাব ওলাইছোঁ। এই প্ৰচেছটো আৰম্ভ কৰাৰ আগতে কেইটামান কথা মনত ৰাখিব। আপোনাৰ আৰু আপোনাৰ পাৰ্টনাৰজনৰ ছাবজেক্ট একে হ'ব লাগিব। LP স্কুলৰ ক্ষেত্ৰত ছাবজেক্টৰ কথা নাহে। আপোনাৰ টিচাৰৰ কেটেগৰী আৰু পাৰ্টনাৰৰ টিচাৰৰ কেটেগৰী একে হ'ব লাগিব। লগতে যিটো ছাবজেক্ট শিকায় সেইটো একে হ'ব লাগিব আৰু ইনষ্ট্ৰাকশ্যন যিটো মানে ইংলিছ মিডিয়াম অসমীয়া মিডিয়াম সেইটো একে হ'ব লাগিব। আৰু এটা ইম্পৰ্টেণ্ট কথা, BTCৰ পৰা নন BTC বা অট'নমাছ কাউন্সিলৰ পৰা নন অট'নমাছ কাউন্সিলৰ ভিতৰত মিউচুৱেল ট্ৰান্সফাৰ এতিয়ালৈকে সম্ভৱ হৈ উঠা নাই। তো আহক প্ৰচেছটোৰ ফালে আগবাঢ়ো। তো ইয়াতে আপুনি পোনপ্ৰথমে যাব লাগিব আমাৰ যিটো HRMS পৰ্টেল আছিল সেইটোলৈ আৰু তাত গৈ আপুনি লগ ইন কৰিব। লগ ইন কৰাৰ পিছত ইয়াতে এটা অপশ্যন দেখা পাব মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্ট। এই অপশ্যনটোৰ ভিতৰত আপুনি যেতিয়া সোমাব তাত তিনিটা অপশ্যন দেখা পাব আকৌ, ক্ৰিয়েট নিউ, ৰিকুৱেষ্টেড বাই আদাৰ্ছ, ৰিকুৱেষ্টেড বাই মি। এই তিনিটাৰ কাম কেনেকুৱা? যদি আপুনি ক্ৰিয়েট নিউত যায় তেতিয়াহ'লে আপুনি যে মিউচুৱেল ট্ৰান্সফাৰ বিচাৰিছে সেইটো দেখাব পাৰিব। লগতে আপোনাৰ যদি পাৰ্টনাৰ এতিয়াও চুজ কৰা নাই তেতিয়াহ'লে আপুনি পাৰ্টনাৰ ইয়াত ডিষ্ট্ৰিক্ট ৱাইজ বিচাৰিব পাৰে। ৰিকুৱেষ্টেড বাই আদাৰ্ছ, কোনোবাই যদি আপোনাৰ লগত মিউচুৱেল হ'ম বুলি অলৰেডি ৰিকুৱেষ্ট পঠাইছে তেতিয়াহ'লে ৰিকুৱেষ্টেড বাই আদাৰ্ছত পাব। আৰু ৰিকুৱেষ্টেড বাই মি, যদি আপুনি কাৰোবাক ৰিকুৱেষ্ট পঠাইছে সেইখিনি ইয়াতে দেখা পাব। মনত ৰাখিব, আপুনি এজনতকৈ বেছি মানুহক ৰিকুৱেষ্ট পঠাব পাৰে বা আপোনাক এজনতকৈ বেছি মানুহে ৰিকুৱেষ্ট পঠাব পাৰে, কিন্তু একচেপ্ট কেৱল এজনকে কৰিব পাৰিব বা এজনেই কৰিব পাৰিব। এইটো কথা ইম্পৰ্টেণ্ট। তাৰপিছত যেতিয়া আপুনি ক্ৰিয়েট নিউত ক্লিক কৰিব এনেকৈ এখন পেজ দেখা দিব আৰু ইয়াতে টিক কৰি ইয়াতে প্ৰচিড কৰি দিব। প্ৰচিড হোৱাৰ পিছত আপোনাৰ ইয়াতে দুটা অপশ্যন দেখা পাব, আদাৰ এপ্লিকেণ্ট ছিকিং মিউচুৱেল ট্ৰান্সফাৰ আৰু চুজ ইয়'ৰ ডিজায়াৰ্ড প্লেচ। এতিয়া এই 1 নম্বৰ অপশ্যনটো কাৰ কাৰণে কাম কৰিব? যাৰ পাৰ্টনাৰজনে অলৰেডি মিউচুৱেল ট্ৰান্সফাৰৰ কাৰণে বিচাৰি পেলাই মানে এপ্লাইটো কৰি থৈছে, ঠিক আছে, তেওঁলোকৰ বাবে এইটো কাম কৰিব। এতিয়া কি এপ্লাইটো কৰি থৈছে হয়তো আপোনাৰ কনফিউজ লাগিছে, বুজাই আছোঁ চাব। আৰু এই 2 নম্বৰ যিটো আছে এই 2 নম্বৰটো কাম কৰিব এনেধৰণে, যাৰ এখন ডিষ্ট্ৰিক্টত যাব ইচ্ছা আছে কিন্তু মানুহ বিচাৰি পোৱা নাই তেওঁলোকৰ বাবে। লগতে যোনে মিউচুৱেল ট্ৰান্সফাৰ বিচাৰে পাৰ্টনাৰজনৰ যি চুজ কৰা আছে তথাপিও তেওঁৰ কাৰণেও এইটো কাম কৰিব। এতিয়া কেনেকৈ কাম কৰিব এইটো বুজাই আছোঁ। তাৰ আগতে এটা কথা বুজাই লওঁ, যদি আপোনাৰ মিউচুৱেল ট্ৰান্সফাৰৰ কাৰণে মানুহ বিচাৰি থোৱা আছে আৰু সেই মানুহজনৰ এমপ্লয় কোড, আধাৰ কাৰ্ড বা পান কাৰ্ড নম্বৰ ইয়াতে আপুনি পুট কৰে তেতিয়াহ'লে আপোনাৰ কেনেকৈ দেখাব পাৰে চাই ল'ব। ইয়াতে এনেকৈ দেখাব, মিউচুৱেল ট্ৰান্সফাৰ নট এপ্লিকেবল এট দিছ টাইম ফৰ দ্য ইউজাৰ এজ দে হেভ নট এপ্লাইড ফৰ মিউচুৱেল ট্ৰান্সফাৰ। এতিয়া এইটোৰ মিনিংটো কি? এইটোৰ মিনিংটো এইটোৱে যে পোনপ্ৰথমে আপোনাৰ আৰু আপোনাৰ কো এপ্লিকেণ্টৰ মাজত কোনোবা এজনে হ'লেও চুজ ইয়'ৰ ডিজায়াৰ্ড প্লেচ এইটো যে অপশ্যন আছে ইয়াত গৈ নিজৰে এটা মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্ট ক্ৰিয়েট কৰিব লাগিব। সকলোৱে মানে কি, দুজনৰ মাজত যিকোনো এজনে হ'লেও কৰিব লাগিব। এতিয়া কেনেকৈ কৰিব আহক চাই লওঁ। ইয়াতে পোনপ্ৰথমে ক্ৰিয়েট নিউত যেতিয়া যাব তাত দুটা অপশ্যন দেখা পাব ক'লোঁ। ইয়াতে চুজ ইয়'ৰ ডিজায়াৰ্ড প্লেচত ক্লিক কৰিব। ধৰি লৈছোঁ আপুনি পাৰ্চন A, আপোনাৰ ফ্ৰেণ্ডজন মানে যাৰ লগত কৰিব তেওঁ পাৰ্চন B, তেওঁ আছে বৰ্তমান কামৰূপ ডিষ্ট্ৰিক্টত আৰু আপুনি আছে বৰ্তমান কামৰূপ ডিষ্ট্ৰিক্টত আৰু তেওঁ আছে বৰ্তমান যোৰহাট ডিষ্ট্ৰিক্টত। এতিয়া এনেকৈ ভাবি লওক, আপোনাৰ ফ্ৰেণ্ডজনে আপোনাৰ ঠাইত আহিব খুজিছে, মানে তেওঁ যোৰহাটৰ পৰা কামৰূপত আহিব খুজিছে। গতিকে তেওঁক এই অপশ্যনটোত গৈ ইয়াতে এখন ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিলেও হ'ব, তেওঁ যিহেতু অলৰেডি আপোনাৰ লগত কথা পাতি থৈছে, গতিকে ইয়াতে কামৰূপ ছিলেক্ট কৰিব দিব। আৰু এইটো অপশ্যন তেওঁলোকৰ বাবেও কাম কৰে, এইটো অপশ্যন তেওঁলোকৰ বাবেও কাম কৰে যিসকলে মানুহ পোৱা নাই, তেওঁলোকে 3টা ছিলেক্ট কৰিব পাৰিব, পিছৰ বাৰত আকৌ 3টা কৰিব পাৰিব, নিজৰ ইচ্ছামতে কৰি থাকিব পাৰে। কৰি প্ৰচিড কৰি দিব। প্ৰচিড কৰাৰ পিছত ইয়াতে এটা অপশ্যন পাব, আই ৱান্ট টু ক্ৰিয়েট নিউ। তাৰপিছত প্ৰচিড কৰাৰ পিছত ইয়াতে ছাবমিট কৰি দিব। ছাবমিট কৰিলে ইয়াতে য়েছ বুলি টিক কৰিব, তেতিয়া ছাকচেছফুল বুলি আপোনাক মেছেজ এটা দেখাই দিব। তাৰপিছত ইয়াতে আপুনি সেই পাৰ্টনাৰজনৰ একাউণ্টৰ পৰাই এটা বস্তু দেখা পাব, ৰিকুৱেষ্টেড বাই মি। ইয়াতে যদি ক্লিক কৰে তেওঁ যে ডিষ্ট্ৰিক্ট এখনত যাম বুলি ৰিকুৱেষ্ট পঠাইছে বা ৰিকুৱেষ্ট ছাবমিট কৰিছে সেইটো ইয়াতে
দেখিবলৈ পাব আৰু এই ৰিকুৱেষ্টটো উইথড্ৰ কৰিব পাৰে কিন্তু 24 আৱাৰ হৈ যোৱাৰ পিছত বা কোনোবাই যদি একচেপ্ট কৰা নাই তেওঁৰ ৰিকুৱেষ্ট এতিয়ালৈকে তেতিয়াহে পাৰিব তাৰপিছত এতিয়া আপুনি আপোনাৰ একাউণ্টত আহিব আপোনাৰ একাউণ্টত আহি আপুনি কি কৰিব আপুনি যাব খুজিছিল দুজন পাৰ্সন আছিল কৈছিলোঁ এ আৰু বি আপুনি আছিল কামৰূপত ফ্ৰেণ্ডজন আছিল যোৰহাটত ফ্ৰেণ্ডজনে যোৰহাট সিলেক্ট কৰি পেলাই ৰিকুৱেষ্টটো নটিছ বৰ্ডত দি দিলে মানে এতিয়া আপুনি কি কৰিব যোৰহাট সিলেক্ট কৰিব ইয়াত প্ৰথম ডিষ্ট্ৰিক্টত যোৰহাট সিলেক্ট কৰিব যোৰহাট সিলেক্ট কৰি প্ৰচিড কৰি দিব প্ৰচিড কৰাৰ লগে লগে ইয়াতে এনেকৈ আপোনাৰ ফ্ৰেণ্ডজনৰ নাম বা কো এপ্লিকেণ্টজনৰ নাম বা লগতে আৰু বহুত যদি কোনোবাই এপ্লাই কৰে ন সকলোৰে নাম ইয়াত দেখা দিব আৰু দেখা দিয়াৰ লগে লগে আপুনি ইয়াতে সিলেক্ট এণ্ড প্ৰচিড যিটো অপশ্যন দেখা পাইছে সেই সিলেক্ট এণ্ড প্ৰচিড অপশ্যনটোত ক্লিক কৰিব আৰু ভিউত ক্লিক কৰিলে মানুহজনৰ ডিটেইলছটো দেখা পায় লগতে এটা কথা মনত ৰাখিব এইখিনিত বহুত ইয়াতে আপুনি কামৰূপ সিলেক্ট কৰিব ন সৰি আপুনি যোৰহাট সিলেক্ট কৰিব আপুনি যোৰহাটত যাব গৈছে ইয়াতে বহুত কেইজনৰ নাম দেখা পাব পাৰে কিন্তু আপুনি আপোনাৰ এপ্লিকেণ্ট যিজনক ঠিক কৰি থৈছে সেইজনকে সিলেক্ট কৰিব বা যদি আপোনাৰ আৰু ভাল সুইটেবল কোনোবা পাইছে তেতিয়া তেওঁক সিলেক্ট কৰিব পাৰে তো আপুনি সিলেক্ট কৰিলে সিলেক্ট এণ্ড প্ৰচিড কৰি দিলে সিলেক্ট এণ্ড প্ৰচিড কৰাৰ পিছত সাকসেসফুল বুলি আহিব তাৰপিছত আপুনি ইয়াতে কো এপ্লিকেণ্ট আপোনাৰ কো এপ্লিকেণ্টৰ নাম যেতিয়া আপুনি ৰিকুৱেষ্টেড বাই মি অপশ্যনটোত যাব ৰিকুৱেষ্টেড বাই মি অপশ্যনটোত যদি যায় ইয়াতে মিউচুৱেল ট্ৰান্সফাৰৰ ভিতৰত গৈ ৰিকুৱেষ্টেড বাই মি তেতিয়া আপুনি কোনজন কো এপ্লিকেণ্টক ৰিকুৱেষ্ট পঠালে তেওঁৰ নামটো ইয়াতে দেখা দিব আৰু এই ৰিকুৱেষ্টটো আপুনি উইথড্ৰ কৰিব পাৰিব কিন্তু 24 আৱাৰ্ছৰ পিছতহে এপ্লাই কৰাৰ মানে ৰিকুৱেষ্টটো পঠোৱা 24 আৱাৰ্ছৰ পিছতহে উইথড্ৰ কৰিব পাৰিব আৰু আপোনাৰ এই ৰিকুৱেষ্টটো তেওঁ একচেপ্ট কৰিব নালাগিব যদি আপুনি উইথড্ৰ কৰিব খুজিছে আৰু যদি তেওঁ একচেপ্ট কৰিছে তেতিয়াহ'লে আপুনি কিন্তু উইথড্ৰ কৰিব নোৱাৰিব আৰু সেইটো আৰু আপুনিও যদি ৰিকুৱেষ্টেড বাই ডিষ্ট্ৰিক্ট কৰিছে মানে আপুনিও যদি ডিষ্ট্ৰিক্টত যাব খুজিছিল মানে ক্ৰিয়েট নিউ কৰিছিল ডিষ্ট্ৰিক্ট হিচাপত তেতিয়াহ'লে ৰিকুৱেষ্টেড টু ডিষ্ট্ৰিক্ট অপশ্যনটোত আপোনাৰ নিজৰ নামটো দেখা দিব ইয়াতে এনেকৈ দেখা দিব তাৰপিছত ইয়াতে ক'লোঁ আপোনাক 24 আৱাৰ্ছ নোহোৱাকৈ উইথড্ৰ কৰিব নোৱাৰে সেইটোৱে কথা এইটো এতিয়া আপোনাৰ যিটো পাৰ্টনাৰ থাকিব সেই পাৰ্টনাৰৰ একাউণ্টত যদি যায় পাৰ্টনাৰৰ একাউণ্টত ইয়াতে মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্টত গ'লে ৰিকুৱেষ্টেড বাই আদাৰ্ছ বুলি দেখাব এই ৰিকুৱেষ্টেড বাই আদাৰ্ছত যদি আৰু বেলেগ কোনোবাই ৰিকুৱেষ্ট পঠাই থৈছে তেতিয়াহ'লে তেওঁলোকৰো দেখাব এনেকৈ 1 2 3 কৈ কিন্তু আপোনাৰ যিটো আছে আপোনাৰটোত তেওঁক সিলেক্ট এণ্ড প্ৰচিড কৰিব দিব সিলেক্ট এণ্ড প্ৰচিড কৰাৰ পিছত ইয়াতে এটা এপ্লিকেশ্যন নম্বৰ জেনেৰেট হৈ যাব আৰু ইয়াতে এইটো ট্ৰান্সফাৰ ষ্টেটাছ বুলি আহি যাব তাৰপিছত ছাবমিট কোন তাৰিখে কৰিলে কি কৰিলে সেইটো গম পাব আৰু ষ্টেটাছটো গম পাব দেন এপ্লিকেশ্যন প্ৰগ্ৰেছ কিমান হ'ল টিচাৰ 1 টিচাৰ 2 আৰু এডমিনিষ্ট্ৰেশ্যন এনেকৈ গম পাব পিছৰ ফালে আৰু কি ডেভেলপমেণ্ট হয় আপোনালোকক মই ভিডিঅ' এটা বনাই দি দিম আৰু এটা কথা মনত ৰাখিব যিখিনিয়ে মানুহ বিচাৰি পোৱা নাছিল তেওঁলোকেও তেনেকৈ ডিষ্ট্ৰিক্ট ৱাইজ চাই থাকিব তেওঁলোকেও ৰিকুৱেষ্ট পঠাই গৈ থাকিব যদি কোনোবা মানুহ পাই থাকে আৰু তেওঁলোকে যদি কোনোবাই একচেপ্ট কৰে আপোনাৰ ৰিকুৱেষ্টটো হৈ গ'ল আপোনাৰ কাৰণেও পাই গ'ল আপুনি ঠিক আছে এইখিনিয়ে কথা আছিলে এই ভিডিঅ'টোত আৰু আশা কৰিছোঁ ভিডিঅ'টো ভাল পাইছে যদি ভাল পাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দি যাব আৰু লাইক এটা কৰি দি যাব লগতে আপোনাৰ ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব সকলোৰে লগত থেংক ইউ